সো হেল্লো গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল ডি কে পি আসাম। আজি আমি আহিছোঁ সৰুপথাৰ মেইন টাউনত। ইয়াত নতুনকৈ মানে জুম্বা চেণ্টাৰ এটা অপেনিং কৰিছে। জুম্বা চেণ্টাৰ মানে কি আপোনালোকক অলপ কৈ দিছোঁ, জুম্বা চেণ্টাৰটো হ'ল এটা ফিটনেছ ক্লাছ। মানে আজিকালিতো মানুহে বহুত ব্যস্ত হৈ থাকে ন, মানে বহুত ডান্স শিকা কি শিকে মানে বহুত ব্যস্ত থাকে। আজিকালি মানুহ ৱৰ্কআউট কৰিবলৈ মানে টাইম নাপায়, সেইবাবে মানে আমাৰ সৰুপথাৰ নতুনকৈ চেণ্টাৰ খুলিছে জুম্বা চেণ্টাৰ। সেয়া আৰু মই ইয়াৰ মানে ক'ত কি আছে মই ডিটেইলছ লোকেশ্যন দি দিম আৰু কণ্টেক্ট দি দিম। আৰু ইয়াৰ মেম আছে, মেমক আপোনালোকে সুধি পিনি ইয়াত আহিব পাৰিব, ক্লাছ কৰিব পাৰিব। তেতিয়াহ'লে বেছি দেৰি নকৰি আহক, এই ওচৰত যাওঁতে ফিটা কাটিব। আজি মই ইনষ্টিটিউট এখন আৰম্ভ কৰিব লৈছোঁ, সেইকাৰণে সকলোৱে অহাৰ বাবে মোৰ আন্তৰিক অন্তৰৰ পৰা সবক মই ধন্যবাদ জনাইছোঁ। যাতে মোৰ ইনষ্টিটিউটটো আৰু উজ্জ্বল ভৱিষ্যৎ হয়, আগুৱাই যাওঁ মই এনেকৈ সবৰ। আমাৰ বিশেষ সৰু পথাৰত এনেকৈ আজিলৈকে কোনো হেল্থৰ মানে একো মানে চেণ্টাৰ বা খোলা নাই মানে কোনোৱে। সেইকাৰণে মই প্ৰথম মানে আগবাঢ়িছোঁ ফুৰিবলৈ, সেইকাৰণে সবৰ মানে চবে যাতে মোক সহযোগ কৰে মই মানে আশা কৰোঁ। আপোনালোকে দেখিব পাৰিলে এইপিনে জুম্বা চেণ্টাৰ অপেনিং কৰি দিলে। এতিয়া মানে সোমবাৰৰ পৰা শুকুৰবাৰলৈকে মানে ইয়াত আমাৰ জুম্বা ক্লাছ আৰম্ভ হ'ব আৰু শনিবাৰ দেওবাৰ বন্ধ থাকিব। আৰু এইপিনে কাশ্মীৰী মেম আছে, কাশ্মীৰী মেমৰ পৰা সুধিম মানে এইটো কেনেকুৱা কি শিকাব আৰু ফিটনেছৰ মানে এইটো মানে জুম্বা মানে কি চব কথা সুধি আছোঁ। তেতিয়া আপোনালোকে ভিডিঅ'টো মোৰ লাষ্টলৈকে চাই থাকিব। আৰু আজিকালি আপোনালোকে দেখিছে মানুহে বহি তাৰপিছত মানে আজিকালি মানুহে মানে ৱৰ্কআউট কৰিবলৈ টাইম নাপায়। কিন্তু মানে অলপ সময় মানে বেছি দিনটোতো কাম কৰিবই, গধূলি চাৰে ছটাৰ পৰা চাৰে ছটা বজালৈকে অলপ মানে নিজকে শৰীৰক টাইম দিব লাগিব। মানুহ মানে আজিকালি যি টি খাই পৰা চৰ্বি বাঢ়ি গৈছে, মানে জুম্বাযোৰ যদি ছয়মাহ বেছি নহয় ছয়মাহ যদি কৰে ন, ছয়মাহ ৱেট পৰা মানে ৱেটত মানে চৰ্বিৰ পৰা কমি যাব আৰু ওজনো কমিব, লগত মানে নিজৰ গাটো স্বাস্থ্য। আজিকালি মানুহ মানে ভকত হৈ পিনে বহুত বেমাৰ হৈ গৈছে, আপোনালোকে ডক্তৰ দৰৱ খায়। কিন্তু ইয়াত আপোনালোকে আহি যাব, ইয়াত অৱশ্যে মানে যেতিয়া আপোনালোকে আহিব প্ৰথমত এডমিশ্যন বেছি পইচা নল'ব। কিমান পইচা হ'লে আপোনাক আমি মেমৰ পৰা সুধিম। এতিয়া এইটো মানে সোমবাৰৰ পৰা শুকুৰবাৰলৈকে আৰু টাইমটো 4:30 PM হৈ যাব আৰু। আৰু মানে কি যদি মোৰ বেটছটো বাঢ়ি যায়, ষ্টুডেণ্ট বাঢ়ে, তেতিয়া মই দুটা চিফ্টত মৰ্ণিঙত মৰ্ণিঙত। আৰু মানে কিবা কেইদিনমান কি হ'ব আপোনাৰ মতে মানে যদি মানে কৰে মোৰ মতে তোমাৰ যদি মই কোৱা বস্তুবোৰ ফ'ল' কৰে তেতিয়া খুব কম সময়ৰ ভিতৰত ৰিজাল্টটো পোৱা যাব আৰু। এটা ফটাফটো নাপায় এতিয়াচোন, তোমাৰ 20 days ভিতৰত গম পোৱা যাব আৰু। আৰু কিন্তু এটা কথা, যোগা কৰা টাইমত 3 দিন কিন্তু খুব পেইন হয়, ভৰি পেইন। এতিয়া মানে সেইটো ভয় কৰিব লগা নহয়, একো
বহুতে মানে কৰিব মানে তিনিদিন কৰাৰ পিছত বিষাব কিন্তু নকৰিব সেইটো কিন্তু বেয়া সেইটো বেয়া কৰিলে ৰেগুলাৰ বেছিকৈ বেয়া হ'ব নে বেছিকৈ বেয়া মানে ৰেগুলাৰ কৰিলে মানে একমাহটো কম একমাহ মানে কণ্টিনিউ কৰিব লাগিব আৰু যিহেতু আমি এক্সাৰচাইজ এটা কৰোঁ আমি অকলে কৰিব হ'লে টান এইটো আজি নকৰোঁ আৰু ইমান কোনো হৈ গ'ল কিন্তু যেতিয়া আমি লগত কৰোঁ এই ইজনীয়ে যেনিবা 20 times অ' মই 25 times কৰিলোঁ তেনেকৈ যি কৰি দিওঁ তেনেকৈ কৰোঁতে মানে বস্তুটো বেছিকৈ মানে আমাৰ এফেক্ট কৰে আমাৰ বডি আমি গম নোপোৱাকৈ বহুত কৰি দিওঁ কিন্তু যেতিয়াতে কৰোঁ ন তো সেইটো আমাৰ ভাল বেনিফিট আমাৰ নিজৰ কাৰণেই ভাল আৰু মানে আৰু আপুনি জুম্বাটো ক'ত শিকি আহিছিলে মই জুম্বাটো মই একচুৱেলি ক'ব গ'লে মই প্ৰথমত মই ডিপু নিজৰ মাৰ পৰা আছিল তাত মই জুম্বা ক্লাছ কৰিছিলোঁ তাৰপিছতে মই মোৰ কিয় ৰেগুলাৰ নহয় মোৰ তাত নাথাকোঁ যে যিমান পাৰোঁ মই কৰোঁ আৰু বাকী টাইমটো মই কি কৰোঁ আকৌ মানে দুটা ইনষ্টিটিউট মই শিকাৰ নিচিনা হ'ল দেই ক'ব গ'লে এটা গুৱাহাটীত আছে সেই মেম তোমাৰ তাপশ্ৰী বুলি কয় সেই মেমজনীৰ পৰা মই আকৌ অনলাইনো আকৌ কৰিলোঁ কিয়কি অনলাইন কৰাটো আমাৰ মানে নিজে তুমি প্ৰেক্টিকেলি তুমি নাজানা তুমি এটা বস্তু অনলাইন মানে দেখিলেও তুমি কৰিব নোৱাৰা কিয়কি কিমান ৰেঞ্জত ভৰিটো মেলিব লাগে কি কৰিব লাগে সেইটো আমি গম নাপাওঁ ন সম্ভৱ নহয় সম্ভৱ নহয় একদম অসম্ভৱ তুমি অকণমান সম্ভৱ নহয় কেতিয়াও প্ৰেক্টিকেলি কৰাৰ পিছত অ' নাই যেনেকৈ ক'লে তোমাৰ ইজ অপজিট চাইড মে 4 times তো যেতিয়া তোমাৰ ফুটা ফুটা হয় ন সদায় মানে কৰিলে ৰাইট চাইডৰ পৰা আৰম্ভ কৰে জুম্বাটো তেতিয়া মানে যিকোনো আমি এক্সাৰচাইজ কৰোঁ মানে ডান্স বা যি মুভ কৰোঁ ৰাইট চাইডৰ পৰা কিন্তু তুমি যদি অনলাইনত কৰা তোমাৰ তেওঁ ৰাইট চাইড কৰিলে তুমি আমাৰ লেফ্ট চাইডত হয় ন খেলি মেলি হৈ যায় আৰু পেইন মানে কি ভৰি হাত মানে ভঙাৰ চাঞ্চটো থাকে আৰু মানে বহুত ধন্যবাদ আপোনাক ইমান ধুনীয়া মানে আমাৰ সৰু পথাৰত ইমান ধুনীয়া জুম্বা কেন্দ্ৰ এটা খোলাৰ বাবে আৰু আপোনাৰ মানে কণ্টেক্ট ডিটেইলছ মই ডিছক্ৰিপশ্যনত দি দিম আৰু কণ্টেক্ট ডিটেইলছ আৰু মানে লোকেশ্যন আৰু চব মানে দি দিম আপোনালোকক ডিছক্ৰিপশ্যনত আপোনালোকে আহিব মোৰ ৱেইট আছিলে তোমাৰ 86 মানে ন চৰি 68.55 মানে বাঢ়ি গৈ আছিলোঁ কিন্তু এতিয়া মোৰ ৱেইট হ'ল 50-51 আছে মানে মই বহুত ৱেইট লছ কৰিলোঁ সেইকাৰণে মই তোমাক মোৰ ফটো দিম আগৰ ফটো দিম তুমি মই দেখাই দিম ভিউৱাৰ্ছক অঁ ঠিক আছে আৰু আপোনালোকে মেমৰ পৰা শুনিব পালে আগতে মেমৰ আছিলে কিমান আছিলে আপোনাৰ 68 কিমান আহিলে এতিয়া মোৰ কেইদিনত আহিলে এইটো মোৰ এতিয়া কি ক'ম মই এতিয়া তোমাৰ লাহে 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 মানে 4 মাহ পিছত মোৰ মানে ৱেইটটো বহুত কমি কমি গৈ আহিলে আৰু এতিয়া মোৰ 6 মাহটো পূৰা মানে চ' ফ্ৰেণ্ড আপোনালোকে মেমৰ পৰা শুনিব পাৰে আপোনালোকে চাগে শকত হ'লে বহুত ভয় খায় বহুত কেনেকৈ খিনাম কেনেকৈ খিনাম এই আপোনালোকক এটা উপায় ওলাই দিলোঁ কাৰণ উপায় ওলাব লাগিব কাৰণ আপোনালোকে মোৰ ফেমিলি ন সেইবাবে আপোনালোকে আহিব এয়া লোকেশ্যনটো হয় যোনটো সৰু পথাৰত বিমল মিল ডাঙৰকৈ বিমল মিল আছে বিমল মিলৰ কাষতে নতুনকৈ খুলিছে আশীৰ্বাদ বিবাহ ভৱন তাতে ইয়াতে আহিব আৰু ইয়াত দেখিব পাৰিছে এয়া গধূলি 4:30 পৰা 6:30 শিকায় আৰু সোমবাৰৰ পৰা শুকুৰবাৰলৈ আৰু ফ্ৰেণ্ড আজি ভিডিঅ'টো ইমানটো আছিলে যদি মই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰক কাষত থকা বেল আইকন টিংকে টিপি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে সৰ্বপ্ৰথমে পাই যাব টিলেন দাদা বিচে বিহেভ জয় অসম